গুটে ছোট খাবি নেকি কেলা এই ইঞ্জা না ইঞ্জা মই বিচাৰি আছো রে বহুত দিন পৰা চালে সুদূর ভাই কি বুলে জমনি করে বুলে কিবা জমনি করে এ মোৰ ৰোহিতৰ নিচিনা হেয়াৰ ষ্টাইল কৰিছো দে এ বাৰু বহুত ভাল লাগিছে তোমালোকে আহিছা বহুত ভাল লাগিছে আৰু হেপী ক্লাবে আজি বহুত ভাল কাম কৰিছে এ থেংক ইউ সো মাছ এ ভইচটো কেলে কমি গৈছে হেল্ল' হেল্ল' অ' এ থেংক ইউ সো মাছ ফৰ ডুইং নাথিং দিছ টাইম আৰু আমাৰ অমৃত তুমি আহিছা মোৰ বহুত ভাল লাগিছে তোমাক মাতিছিলোঁ তোমাৰ যে মৰতা আছে আৰু আমাৰ কোন আছে ৰিয়া মণ্ডলক বহুত মিছ কৰিছোঁ দেই ৰিয়া মণ্ডল যদি আজি ইয়াতে থাকিলে হয় আমি আৰু এটা মাইক আনিব লাগে নহ'ব আৰু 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 আমাৰ স্নেহাল বাৰু তোমালোকে গম পাইছানে ইউক্ৰেইন আৰু ৰাছিয়া যে ৱাৰ চলি আছে গম পাইছানে গম মাতে নাই সুন্দৰ তোমালোকে বেয়া পাইছা নেকি মই অহাকে নে তোমালোকে ইঞ্জাৰ আন ইঞ্জাৰ বিচাৰিছা চাগে নহয় যাওঁ দিয়া ইউক্ৰেইন আৰু ৰাছিয়াৰ কাজিয়াটো কেলে লাগিছে গম পাইছা নে বাৰু নাই নাই ক্লাব হাউচত বাৰু ক্লাব হাউচৰ কাজিয়া এইটো পুটিনক পুটিন প্ৰেচিডেণ্ট ৰাছিয়া তাক ৰিমুভ মাৰিছিলে তাৰপিছত তাৰ নামত ৰুম খুলিছে পুটিন মাক চুধু দুই টকা চুধু দুখ তই এটা সি মিছাইল পঠাই দিছে কিন্তু ভাবা যদি ইউক্ৰেইনৰ প্ৰেচিডেণ্ট কি কথা পাতিছা তাও ভাল লাগিছে নেকি যদি ইউক্ৰেইনৰ প্ৰেচিডেণ্ট আমাৰ হিমন্ত বিশ্ব শৰ্মা ছাৰ হ'লহেঁতেন এফালে মিছাইল পেলাই আছে মামা যায় এনেকুৱা বৰ্তা লোকা কষ্টদায় কৈ ৰজা মহাৰাজা শিকা কিয় কৰা পুটিন চাহাব এসব কিয় কৰা তাত মত কৰে সব ইমান বাজেট কম মানে বাজেট কম সপোন ডাঙৰ আমাৰ ওকে তো জেসে কি মেৰা ইতনা হাইপ আপ হো গয়া তো মই কসম খাতা হুঁ কি আজ স্টেজ পে মই আগ লা কে যাওঁগা তো ধ্যান সে সুনো ঠিক হে হ্যাঁ দেখো অভি নন্দন ব্রো নিয়ে আয়ে লেকিন নন্দন ব্রো নে মুঝে এক ম্যাজিক সিখায়া থা ঠিক হে কোই ভি এক খুবসুরত লড়কি থিংক অফ আ নেম থিংক অফ আ নেম সোচ লিয়া ঠিক হে সোচ লিয়া চলো ইধর আও আও না প্লিজ পুট ইয়োর হ্যান্ডস টুগেদার ফর হার ওকে থিংক অফ আ নেম ওকে সোচতে রহো উস চিজ কে বারে মে সোচতে রহো ওকে তো থোড়া সা দুধ থোড়া সা হ্যাঁ জাদা গাড়ি ভি মজা হো তো ঠিক तो थिंक ऑफ अ नेम उसका नाम ए से शुरू होता है बी से शुरू होता है फिर मैं नहीं बता रहा जो ओके खत्म लव यू टू ओके तो सुनो सभी ने बोला है कि मैं जो स्टोरी सुनाता हूँ बहुत ही खराब है ठीक है तो आज चलो साबित कर देते हैं कि सबने सही कहा था तो मैं स्टेज में आग लगा के जाऊंगा ठीक है असली काम में फायर एक्सटिंग्विशर प्लीज बारो मैं जा रहा हूं फटा एक गान गाए गान मारी जाऊं दे मैं एक गान मारी जाऊं ठीक है गान ना गान गान जी ए एन डी गान बारो लेट मी सिंग अ सॉन्ग फॉर यू ऑल गाइस ओके दिस इज अ बुकमूल सॉन्ग ओके बुकमूल माने बुक ओके এনে বেলুনত উঠি পাগৰলে গুচি যাম শ্বিলঙত গৈ আমি বুক কি বিচাৰিছে বুকমূল বুকমূল খাম কোনে আজি এ বেলি বেলুন দিলেহি ধৰি এ বেলুনে ৰঙা নীল বেলুনে হালধীয়া বেলুনে ক'লা ক'লা বেলুনে মই যাওঁ নহ'ব ইঞ্জাৰ ইঞ্জা আহিব নোৱাৰিব নহয় মোক ভয় কৰে বুজিছে নাই মই এতিয়া গৈছোঁ তেতিয়াহে ইঞ্জাৰ ইঞ্জা আহিব দেই এই স্নেহাল ক'ত আছা তই গান এটা গাই দিয়া বাবা
सब के मन मनोरंजन कर दिया मैं आई आसो दे मोर मेन एक मैंने इंजार निंजा आई आसो दे थैंक यू गाइस।